নমস্কাৰ নিউজ ইনসাইড আসাম ইউটিউব চ্যানেলটোৰ সমদৰ্শকসকলক আমাৰ অন্য এক নতুন ভিডিঅলৈ স্বাগতম জনাইছো আজি হৈছে 4 জানুৱাৰী আৰু আজি আমাৰ আটাইকেইটা খবৰেই অতিকৈ জৰুৰী খবৰ গতিকে ভিডিঅটো অলপ স্কিপ নকৰাকৈ শেষলৈকে চাই যাব লগতে আমাৰ চেনেলটোক ছাবস্ক্রাইব কৰি ভিডিঅটোত একোটাকৈ লাইক কৰি আমাক উৎসাহিত কৰিবলৈ একেবাৰে নাপাহৰিব গতিকে আৰু বেছি সময় পলম নকৰি আহকচোন আজি আমাৰ ভিডিঅটো আৰম্ভ কৰোঁ আজি আমাৰ প্ৰথম খবৰটি এটা অতিকৈ গুৰুত্বপূৰ্ণ খবৰ এটা বিগ ব্ৰেকিং নিউজ দেৰগাঁৱত সংঘটিত হোৱা ঘটনাটোৰ পাছতেই আহি পৰিছে পিকনিক যাবলগীয়া সকলোৰ বাবে এটা নতুন এছপি হয় আপুনি একেবাৰে ঠিকেই শুনিছে দেৰগাঁৱৰ দুৰ্ঘটনাৰ পাছতে আহি পৰিছে নতুন এছপি বনভোজৰ সময়ত আপোনালোক সকলোৱে মানি চলিব লাগিব এইকেইটা নিয়ম মদ্যপান কৰি কোনেও গাড়ী চলাব নোৱাৰিব অত্যাধিক বেগত আৰু উশৃংখল হৈ গাড়ী চলোৱাত বাধা আৰোপ কৰা হৈছে অত্যাধিক শব্দ উশৃংখলত গীতৰ মাতৰ পৰা বিৰত থাকিবলৈ আহ্বান জনোৱা হৈছে গাড়ী চলাওঁতে ব্যৱহাৰ কৰিব নোৱাৰিব মোবাইল ফোনৰ অতিকৈ সাৱধানে চলাব লাগিব গাড়ী কুঁৱলীৰ সময়ত গাড়ী চলোৱাৰ সময়ত মানি চলক এইকেইটা নিয়ম যদি গাড়ী চলাই থাকোঁতে হঠাৎ কুঁৱলী আহি পৰে তেন্তে গাড়ীৰ গতিবেগ সীমিত কৰি ৰাখক পৰাপক্ষত হেডলাইট জ্বলাই ডিপাৰ কৰি ৰাখক আপোনালোক সকলোৱে গাড়ীত ফগ লাইট থাকিলে ব্যৱহাৰ কৰক ইয়াৰ লগতে মাজে মাজে ৱাইপাৰ ব্যৱহাৰ কৰক অধিক কুঁৱলী থাকিলে গাড়ীখন বাওঁকাষে সুৰক্ষিতভাৱে ৰাখক নিশা গাড়ী চলোৱাৰ ক্ষেত্ৰতো মানি চলিব লাগিব এইকেইটা নতুন নিয়ম নিশা কম গতিত গাড়ী চলাওক অন্ধকাৰত গাড়ী ৰাখিবলগীয়া হ'লে পাৰ্কিং লাইট জ্বলাই ৰাখক পথাচাৰীৰ ওপৰত চোকা দৃষ্টি ৰাখক দেওগাঁৱৰ এই ভয়ংকৰ দুৰ্ঘটনা সংঘটিত হোৱাৰ পাছতেই আহি পৰিছে এই নতুন জৰুৰী এছ অ' পি যিটো আপুনি যদি নামানে তেন্তে ভয়ংকৰ বিপদৰ সন্মুখীন হ'ব পাৰে আপুনি এই মুহূৰ্তত জনাইছোঁ আজিৰ আমাৰ পৰৱৰ্তী জৰুৰী খবৰ এটা জানিবলগীয়া খবৰ কিয়নো এই মুহূৰ্তত নিজৰ পদ ত্যাগ কৰি নিজৰ পত্নীক মুখ্যমন্ত্ৰী আসনত বহাবলৈ সাজু হৈ পৰিছে মুখ্যমন্ত্ৰী হেমন্ত হয় আপুনি একেবাৰে ঠিকেই শুনিছে পত্নীক মুখ্যমন্ত্ৰীৰ আসন গতাবলৈ সাজু হৈছে মুখ্যমন্ত্ৰী হেমন্ত যিকোনো মুহূৰ্ততে মুখ্যমন্ত্ৰী পদৰ পৰা পদত্যাগ কৰাৰ সম্ভাৱনা মুখ্যমন্ত্ৰী হেমন্তৰ হঠাৎ পত্নীক মুখ্যমন্ত্ৰীৰ আসন গতাবলৈ সাজু হৈ পৰিছে ঝাৰখণ্ডৰ মুখ্যমন্ত্ৰী হেমন্ত আজি বিধায়নী দলৰ বৈঠকতেই আহ্বান কৰিছে মুখ্যমন্ত্ৰীয়ে এই বৈঠকতে পত্নীৰ নাম মুখ্যমন্ত্ৰী পদৰ বাবে প্ৰস্তাৱ কৰাৰ সম্ভাৱনা মুখ্যমন্ত্ৰী হেমন্তৰ কাৰণ আগন্তুক 5 জানুৱাৰীত ED জেৰাৰ সন্মুখীন হ'ব পাৰে মুখ্যমন্ত্ৰীগৰাকী বৃহৎ ৰাজনৈতিক পৰিৱৰ্তনৰ দিশে এতিয়া ঝাৰখণ্ড এই মুহূৰ্তত জনাইছোঁ আজিৰ আমাৰ পৰৱৰ্তী গুৰুত্বপূৰ্ণ খবৰ এটা জানিবলগীয়া খবৰ কিয়নো এই মুহূৰ্তত ছ'চিয়েল মিডিয়া ব্যৱহাৰ কৰাসকলৰ বাবে এটা জৰুৰী খবৰ এটা অতিকৈ গুৰুত্বপূৰ্ণ খবৰ আহি পৰিছে কাৰণ যিকোনো মুহূৰ্তত চৰকাৰে ডিলিট কৰি দিব পাৰে আপুনি বনোৱা ইনষ্টাগ্ৰামৰ ৰীল হয় আপুনি একেবাৰে ঠিকেই শুনিছে ৰীলছ বনোৱাসকলৰ বাবে এটা অতিকৈ বেয়া খবৰ এই মুহূৰ্তত জনাইছোঁ ভাৰত চৰকাৰে ডিলিট কৰিব ফেচবুক ইনষ্টাগ্ৰাম একাউণ্ট ইয়াৰ বাবে ভাৰত চৰকাৰে প্ৰস্তুত কৰিছে এখন দীঘলীয়া তালিকা আপোনাৰ একাউণ্টটো আছে নেকি এই তালিকাখনত আজিয়ে পৰীক্ষা কৰক আপুনি ডিজিটেল পাৰ্চনেল ডাটা প্ৰটেকশ্যন এক্টৰ অধীনতেই এই সিদ্ধান্ত গ্ৰহণ কৰিছে চৰকাৰে আগষ্ট মাহতে প্ৰণয়ন কৰা নিয়ম অতি শীঘ্ৰে হ'ব কাৰ্যকৰী সামাজিক মাধ্যমৰ ব্যৱহাৰৰ ক্ষেত্ৰতেই এই নতুন নিৰ্ধাৰণ কৰা হ'ব নতুন নিয়ম ই কমাৰ্চ গেমিং কোম্পানী অনলাইন মাৰ্কেট প্লেচ আৰু সকলো ছ'চিয়েল মিডিয়া প্লেটফৰ্মতেই প্ৰযোজ্য কৰা হ'ব এই নতুন নিয়মৰ সৰ্বাধিক 25টা নিয়ম অন্তৰ্ভুক্ত কৰা হ'ব এই নতুন এক্টত 18 বছৰৰ তলৰ সামাজিক মাধ্যম ব্যৱহাৰকাৰীৰ ক্ষেত্ৰতো কঠোৰ হ'ব চৰকাৰ সামাজিক মাধ্যম ব্যৱহাৰ কৰিবলৈ এতিয়াৰে পৰা ল'বলগীয়া হ'ব পাৰে চৰকাৰৰ অনুমতি 3 বছৰ ধৰি ব্যৱহাৰ নকৰা একাউণ্ট সম্পূৰ্ণৰূপে বন্ধ কৰি দিব চৰকাৰে এই মুহূৰ্তত জনাইছোঁ আজিৰ আমাৰ পৰৱৰ্তী ব্ৰেকিং নিউজ কিয়নো এই মুহূৰ্তত আপোনাৰ যদি এণ্ড্ৰইড মোবাইল আছে তেন্তে আপুনি সাৱধান হৈ পৰক কাৰণ এণ্ড্ৰইড মোবাইল ইউজাৰৰ বেংক একাউণ্ট খালী হৈ পৰিব পাৰে যিকোনো মুহূৰ্তত হয় আপুনি একেবাৰে ঠিকেই শুনিছে
আপোনাৰ জীৱনলৈ ভয়ংকৰ বিপদ মাতিব পাৰে প্লে ষ্ট'ৰৰ এই 14টা এণ্ড্ৰইড এপ্লিকেশ্যনে। গতিকে শীঘ্ৰে আপোনাৰ মোবাইলৰ পৰা ডিলিট কৰক এই 14টা এণ্ড্ৰইড এপ। 14টা বিপদজনক এণ্ড্ৰইড এপে নিমিষতে নাইকিয়া কৰিব পাৰে আপোনাৰ বেংক একাউণ্টৰ সমস্ত, অৰ্থাৎ আপোনাৰ বেংক বেলেঞ্চ একদম জিৰ' কৰিব পাৰে। গুগল প্লে ষ্ট'ৰৰ পৰা আঁতৰালে 14টা বিপদজনক এণ্ড্ৰইড এপ। এণ্ড্ৰইড ব্যৱহাৰকাৰীসকলৰ বাবে এই মুহূৰ্তত সতৰ্কবাণী এণ্টিভাইৰাছ কোম্পানীৰ তৰফৰ পৰা জনোৱা হৈছে। পুনৰ ভাৰতত ভয়ংকৰ খামালিকিউজ নামৰ মালৱেৰ উপস্থিতি ধৰা পৰিছে। আপোনাৰ এণ্ড্ৰইড ফোনটোৰ সকলো ডাটা অপব্যৱহাৰ কৰিব পাৰে এই মালৱেৰটোৱে। কেইবাটাও এণ্ড্ৰইড এপ ধৰা পৰিছে এই ভয়ংকৰ মালৱেৰৰ থকা অৱস্থাত। 3D স্কিন এডিটৰ ফৰ PE মাইনক্ৰাফ্ট আৰু এচেঞ্চিয়েল হৰৰ স্কোপ আৰু লগতে লগো মেকাৰ প্ৰ' আৰু অটো ক্লিক ৰিপৰ্টাৰ, কেলৰি কেলকুলেটাৰ, ডটছ ওৱান লাইন কনেক্টৰ, ছাউণ্ড ভলিউম এক্সটেণ্ডাৰ আৰু এই গোটেইকেইটা এপতে ধৰা পৰিছে ভয়ংকৰ মালৱেৰ। শীঘ্ৰে আপোনাৰ মোবাইলৰ পৰা ডিলিট কৰক এইকেইটা এণ্ড্ৰইড এপ। আজিৰ আমাৰ পৰৱৰ্তী খবৰটি এটা চাঞ্চল্যকৰ খবৰ, এটা ভয়ংকৰ খবৰ, কিয়নো এই মুহূৰ্তত মধ্যবিত্তলৈ ৰেচন কাৰ্ড সন্দৰ্ভত এটা বৃহৎ ঘোষণা কৰিছে চৰকাৰে। ৰেচন কাৰ্ডক লৈ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ এটা ডাঙৰ ঘোষণা এই মুহূৰ্তত আমাৰ হাতত আহি পৰিছে। মধ্যবিত্ত পৰিয়ালেও এতিয়াৰে পৰা লাভ কৰিব ৰেচন কাৰ্ডৰ সুবিধা। 12 জানুৱাৰীৰ পৰা 12 লাখ লোকক ৰেচন কাৰ্ড দিয়াৰ পৰিকল্পনা চৰকাৰৰ। মাহিলী 30,000 টকা উপাৰ্জন কৰা ব্যক্তিয়েও লাভ কৰিব ৰেচন কাৰ্ডৰ গৰাকী হিচাপে গৃহীত কৰা হ'ব। প্ৰতি মাহৰ 1 তাৰিখৰ পৰা 10 তাৰিখৰ ভিতৰত ৰেচনৰ সকলো সামগ্ৰী দিয়াৰ ব্যৱস্থা গ্ৰহণ কৰা হৈছে। ওৱান নেশ্যন ওৱান ৰেচন এই নীতিৰ আধাৰতে দিয়া হ'ব ৰেচন কাৰ্ডসমূহ চৰকাৰে গ্ৰহণ কৰিছে। আজিৰ আমাৰ পৰৱৰ্তী খবৰটি এটা চাঞ্চল্যকৰ খবৰ, এটা গাৰনোম সিঁয়ৰি উঠা খবৰ, কিয়নো একাপ চাহৰ বাবেই এটা চাঞ্চল্যকৰ হত্যাকাণ্ডৰ ঘটনা এতিয়া পোহৰলৈ আহিছে। হয়, আপুনি ঠিকেই শুনিছে, পুৱাৰ চাহকাপ দেৰি হোৱাৰ বাবেই স্বামীয়ে হত্যা কৰিলে নিজৰ পত্নীক। কেৱল 10 মিনিট পলমকৈ চাহ দিছিলে পত্নীয়ে। গাজিয়াবাদৰ ভোজপুৰ গাঁৱত সংঘটিত হৈছে এই লোমহৰ্ষক হত্যাকাণ্ডৰ চাঞ্চল্যকৰ ঘটনা। চাহ পলম হোৱাৰ বাবেই বিবাদত লাগে স্বামী আৰু স্ত্ৰীৰ মাজত, আৰু তাৰ পাছতেই এই বিবাদে লৈছে ভয়ংকৰ ৰূপ। ছুৰীৰে হানিখুচি হত্যা কৰে স্বামীয়ে নিজৰ পত্নীক। হত্যাকাৰী স্বামীৰ নাম ধৰমবীৰ বুলি জানিব পৰা গৈছে। 4 সন্তানৰ সৈতে আছিলে স্বামী আৰু স্ত্ৰী। শ্ৰমিক হিচাপে কাম কৰে ধৰমবীৰে, আৰু লগতে মৃত মহিলাগৰাকীৰ নাম আছিলে সুন্দৰী। পুত্ৰৰ ভাষ্য অনুসৰি প্ৰায়েই মাতৃৰ সৈতে চাহৰ বাবে কাজিয়া লাগিছিল পিতৃয়ে। এই মুহূৰ্তত জনাইছোঁ আজিৰ আমাৰ পৰৱৰ্তী চাঞ্চল্যকৰ খবৰ, এটা ভয়ংকৰ খবৰ। 3 বছৰীয়া কন্যা সন্তানৰ সন্মুখতে পিতৃয়ে সংঘটিত কৰিলে এটা ভয়ংকৰ কাণ্ড। হয়, আপুনি একেবাৰে ঠিকেই শুনিছে, এই মুহূৰ্তত এক চাঞ্চল্যকৰ এটা ভয়ংকৰ খবৰ। 3 বছৰীয়া কন্যা সন্তানৰ সন্মুখতেই পিতৃৰ এক ভয়ংকৰ